বন্ধুসকল আপুনি আপোনাৰ ভিডিঅ' ক'ৰ পৰা আপলোড কৰিব ইউটিউব এপৰ সহায়ত ইউটিউব ষ্টুডিঅ' এপৰ সহায়ত নাকি ক্ৰম ব্ৰাউজাৰৰ পৰা বন্ধুসকল কোনটো এপৰ সহায়ত ভিডিঅ' আপলোড কৰিলে বেছি ভিউজ আহে ভিডিঅ' আপলোড কৰাৰ সঠিক পদ্ধতি কি সো বন্ধুসকল আপুনি অলপ টেনচন নলব আজিৰ এই ভিডিঅ'ত মই আপোনাক এটা সঠিক পদ্ধতিতে ভিডিঅ' আপলোড কৰা শিকাম যি পদ্ধতিত যদি আপুনি ভিডিঅ' আপলোড কৰে তেতিয়াহ'লে বন্ধুসকল কংগ্ৰেচুলেশ্যন কিয়নো বন্ধুসকল সেই পদ্ধতিত ভিডিঅ' আপলোড কৰিলে আপোনাৰ ভিডিঅ'ত ভিউজ বেছি আহিব ডাবল আহিব কিয়নো বন্ধুসকল এটা সঠিক পদ্ধতিত ভিডিঅ' আপলোড কৰিলে ইউটিউবে আপোনাৰ ভিডিঅ' বেলেগৰ সন্মুখত পঠিয়ায় বেলেগৰ আগত পঠিয়ায় ইমপ্ৰেছন বেছি দিয়ে সো বন্ধুসকল আপুনিও যদি সঠিক পদ্ধতিত ভিডিঅ' আপলোড নকৰে তেতিয়াহ'লে এটাও এটা মেইন ৰিজন হ'ব পাৰে আপোনাৰ ভিডিঅ'তে ভিউজ নোহাৰ সো বন্ধুসকল আজিৰ ভিডিঅ'ত মই আপোনাক এটা সঠিক পদ্ধতিত ভিডিঅ' আপলোড কৰাৰ শিকাম সেইকাৰণে বন্ধুসকল ভিডিঅ'টো শেষলৈ অৱশ্যই চাব সো বন্ধুসকল আমাৰ প্ৰথম কোৱেশ্চনটো হ'ল আমি ভিডিঅ' ক'ৰ পৰা আপলোড কৰিম আমাৰতো বহুত অপচন আছে সো বন্ধুসকল আপুনি যিটো ইউটিউব এপ বা ইউটিউব ষ্টুডিঅ' ক্ৰম ব্ৰাউজাৰৰ পৰা আপলোড কৰিব পাৰে দুটাত সেমে কোনো ভিউজত কোনো পৰিৱৰ্তন নাহে কিন্তু বন্ধুসকল আপুনি যদি ইউটিউবৰ পৰা ইউটিউব যিটো এপ তাৰ পৰা ভিডিঅ' আপলোড কৰে তেতিয়া আপুনি কিছুমান ফিচাৰ্ছ কম পাব আৰু যদি আপুনি ক্ৰম ব্ৰাউজাৰৰ পৰা ভিডিঅ' আপলোড কৰে তেতিয়া আপুনি কিছুমান ফিচাৰ্ছ এক্সট্ৰা পাব সো বন্ধুসকল আপুনি যদি ইউটিউব এপৰ পৰা আপলোড কৰে তেতিয়াহ'লে আপুনি পিছত যায় ক্ৰম ব্ৰাউজাৰত সেই ছেটিংবোৰ কৰিব লাগিব সো ইমান ভেজাল নকৰি আপুনি ডাইৰেক্ট ক্ৰম ব্ৰাউজাৰৰ পৰা আপলোড কৰিব পাৰে সো বন্ধুসকল সেইকাৰণে মই আজিৰ ভিডিঅ'টো ক্ৰম ব্ৰাউজাৰৰে আপলোড কৰা শিকাম সো বন্ধুসকল মই মোৰ মোবাইলৰ স্ক্ৰীন ৰেকৰ্ডিংটো অন কৰি ল'লো সো বন্ধুসকল সঠিক পদ্ধতিত ভিডিঅ' আপলোড কৰাৰ বাবে প্ৰথমে আপুনি আপোনাৰ ক্ৰম ব্ৰাউজাৰটো অপেন কৰি লওক আৰু চাৰ্চ কৰক studio.youtube.com studio.youtube.com স্মল লেটাৰত একেলগে লিখি সাৰ্চ কৰিব ইয়াৰ পিছত ইউটিউব ষ্টুডিঅ'টো আপোনাৰ ক্ৰম ব্ৰাউজাৰত ওপেন হৈ যাব বন্ধুসকল ইয়াৰ পিছত বন্ধুসকল আপুনি জুম কৰিব জুম কৰাৰ পিছত আপুনি ইয়াত ৰাইট সাইড কৰ্নাৰত আপুনি দেখা পাইছে লোগো যদি আপুনি এইটো চেনেলতে ভিডিঅ' আপলোড কৰিব খোজে তো এইটোতে ক্ৰিয়েটত কৰিব যদি আপুনি চেনেলটো চেঞ্জ কৰিব খোজে তো ইয়াৰ বাবে আপুনি সিম্পলি এই লোগোত ক্লিক কৰি দিব এণ্ড আপুনি সুইচ একাউণ্টত ক্লিক কৰি দিব সুইচ একাউণ্টত ক্লিক কৰি আপুনি আপোনাৰ চেনেলটো চেঞ্জ কৰিব পাৰে সো এক্সাম্পলৰ কাৰণে মই এইটো চেনেলতে এটা ভিডিঅ' আপলোড কৰি দেখাই দিম তো ইয়াৰ বাবে জুম কৰি ল'ব আৰু জুম কৰাৰ পিছত আপুনি ইয়াত ৰাইট সাইড টপত কৰ্নাৰত আপুনি এটা ক্ৰিয়েট অপশ্যন দেখাব ক্ৰিয়েটত ক্লিক কৰি দিব ইয়াৰ পিছত আপলোডছত ক্লিক কৰি দিব ইয়াৰ পিছত জুম আউট কৰিব এণ্ড মাজত ইয়াত আপুনি দেখা পাইছে সেলেক্ট ফাইলছ আহিছে আপুনি ইয়াত ক্লিক কৰি দিব ইয়াৰ পিছত আপুনি তলত কেমেৰাৰ পৰা দিব পাৰে কেমেৰা ভিডিঅ'ছৰ পৰা দিব পাৰে আৰু ইয়াত থাৰ্ড এটা অপশ্যন আছে ফটোছ এণ্ড ভিডিঅ'ছ আপুনি ইয়াত ক্লিক কৰি ল'ব ইয়াৰ পিছত আপোনাৰ গ্যালাৰীটো ওপেন হৈ যাব সো বন্ধুসকল এক্সাম্পলৰ কাৰণে মই এই ভিডিঅ'টো আপলোড কৰি দেখাম সো ইয়াৰ বাবে মই ইয়াত সিলেক্ট কৰি ৰাখিম ইয়াৰ পিছত সিলেক্টত ক্লিক কৰি দিব ইয়াৰ পিছত দেখা পাইছে বন্ধুসকল আমাৰ ভিডিঅ'টো আপলোড হোৱা ষ্টাৰ্ট হৈ গৈছে ইয়াৰ লগতে আপুনি তলতে ইয়াত দেখা পাব ভিডিঅ' আপলোডিং হৈ আছে ইয়াৰ পিছত আপুনি ইয়াতে অপশ্যন দেখাব ফাৰ্ষ্ট টাইটেল সো আপুনি টাইটেলটো আপুনি এইটো কেনসেল কৰিব আৰু যিটো টাইটেল দিব খোজে সেইটো দিব পাৰে যিটো ভিডিঅ' হয় মানে সো মই এইটো দি আছো হাউ টু আপলোড এ ভিডিঅ' এইখিনি মই টাইটেল ৰাখি দিম টাইটেল ৰখাৰ পিছত আপুনি এটা প্ৰপাৰ ডেছক্ৰিপশ্যন লিখিব লাগে সো মই অলৰেডি এটা ডেছক্ৰিপশ্যন লিখিছোঁ সেইটো ইয়াত পেষ্ট কৰি দিওঁ বন্ধুসকল মই ইয়াত এটা ডেছক্ৰিপশ্যন লিখিছিলোঁ এইটো পেষ্ট কৰি দিলোঁ এইটো আগতে মই ৰিচাৰ্চ কৰি লিখি ৰাখিছোঁ সো বন্ধুসকল আপুনিও যদি আপুনি এটা প্ৰপাৰ এছইও কৰি এনেকুৱা এটা ডেছক্ৰিপশ্যন লিখিব যে তেনেহ'লে আপুনি কমেণ্ট বক্সত অৱশ্যই লিখিব কেনেকৈ আপুনি ডেছক্ৰিপশ্যন লিখে এনেকৈ এটা কমেণ্ট কৰিব মই সেই টপিকৰ ওপৰত অৱশ্যই এটা সোনকালে ভিডিঅ' বনাম সো বন্ধুসকল আপুনি দেখা পাইছে মই ইয়াত এটা ডেছক্ৰিপশ্যনটো আগৰ পৰাই লিখিছোঁ ৰিচাৰ্চ কৰি বহুত টাইম লাগিছে সো মই এই ডেছক্ৰিপশ্যনটো ইয়াত লিখিছোঁ ডেছক্ৰিপশ্যনটো পেষ্ট কৰি দিলোঁ এনেকৈ আপুনিও ডেছক্ৰিপশ্যন লিখিব খুজিলে আপুনি কমেণ্ট বক্সত জনাব আৰু যদি পাৰে তেনেহ'লে লিখি ল'ব ইয়াৰ পিছত আপুনি স্ক্ৰল কৰিব স্ক্ৰল কৰাৰ পিছত আপোনাৰ ইয়াত প্লেলিষ্ট আহিব প্লেলিষ্ট সিলেক্ট কৰিব পাৰে সো সিলেক্ট প্লেলিষ্টত ক্লিক কৰিব এণ্ড আপোনাৰ যিমান প্লেলিষ্ট আহিব সব আহি যাব সো মই এইটো প্লেলিষ্ট মই এটা প্লেলিষ্ট আছে ইয়াত সিলেক্ট কৰি ল'ম ইয়াৰ পিছত ডাউনলোড ক্লিক কৰি দিব এনেকৈ আপোনাৰ যিমান প্লেলিষ্ট আছে আহি যাব আৰু যদি নাথাকে তেনেহ'লে আপুনি ইয়াত ক্লিক কৰিব নিউ প্লেলিষ্ট আপুনি ইয়াত ক্লিক কৰি নিউ প্লেলিষ্টত ক্লিক কৰি দিব ইয়াৰ লগে লগে আপোনাৰ নিউ প্লেলিষ্ট এটা আহি যাব আপুনি ইয়াত নাম দিব সো মই XYZ এনে এটা নাম দিওঁ এণ্ড এই প্লেলিষ্টৰ ডেছক্ৰিপশ্যন দিব পাৰে আৰু এইটো ভিজিবিলিটি এইটো পাব্লিক ৰাখি দিব ইয়াৰ পিছত ক্ৰিয়েটত ক্লিক কৰাৰ লগে লগে এটা প্লেলিষ্ট হৈ যাব ক্ৰিয়েট হৈ যাব সো মই এইটোত ৰাখি দিম ইয়াৰ পিছত ডাউনলোড
ইয়াৰ পিছত আপুনি আৰু অলপ স্ক্ৰল কৰিব এণ্ড ইয়াত আপুনি এটা দুটা অপশ্যন দেখা পাব এইটো যদি আপোনাৰ ভিডিঅ'টো কিডছ মানে সৰু বাচ্চাৰ বাবে ভিডিঅ' বনায় তেনেহ'লে য়েছ ইটছ মেড ফৰ কিড দিব আৰু যদি ডাঙৰ মানুহৰ বাবে বনায় তেনেহ'লে নো ইটছ নট মেড ফৰ কিডছত দিব ইয়াৰ পিছত আপুনি শ্ব' মোডত ক্লিক কৰি দিব ইয়াৰ পিছত আপুনি স্ক্ৰল কৰিব ইয়াৰ পিছত আপুনি ইয়াতে এটা অপশ্যন দেখাব টেক্স চ' আপুনি আপোনাৰ ভিডিঅ'ৰ বাবে ইয়াতে ভাল কিছুমান টেক্স লিখি দিব যিবোৰ টেক্স দিলে আপোনাৰ ভিডিঅ' ৰেংক কৰিব চাৰ্চ লিষ্টত আহিব চ' টেগ এটা বহুত ইম্পৰ্টেণ্ট বস্তু হয় আপুনি যদি টেক্সৰ ওপৰতো ভিডিঅ' লাগে আপুনি কমেণ্ট বক্সত অৱশ্যই জনাব কেনেকৈ সঠিক পদ্ধতিত টেক্স লিখে চ' মই সেই টপিকৰ ওপৰতো ভিডিঅ' বনাম চ' মই বন্ধুসকল ইয়াতে কিছুমান টেক্স অলৰেডি লিখি ৰাখিছোঁ টেক্সবোৰ ইয়াতে পেষ্ট কৰি দিম ইয়াতে ৰিচাৰ্চ কৰি টেক্স লিখিছোঁ চ' টেক্সবোৰ ইয়াতে পেষ্ট কৰি দিলোঁ ইয়াৰ পিছত টেগত মোৰ চেনেলৰ নামটোও দি দিওঁ ক্লিক কৰিব এই টেগটো এড হৈ যাব পিছত আপুনি ইয়াত অপশ্যন দেখা পাব ভিডিঅ' লেংগুৱেজ আপুনি ইয়াত চিলেক্ট কৰিব আপোনাৰ ভিডিঅ'ছ লেংগুৱেজ যিটো হয় সেইটো চিলেক্ট কৰি ল'ব চ' মই এছামিজ লেংগুৱেজটো চিলেক্ট কৰি লওঁ ইয়াৰ পিছত আপুনি জুম কৰিব আৰু আপুনি ইয়াত কেপশ্যনো দিব পাৰে চ' আৰু আপুনি ইয়াতে এটা অপশ্যন দেখা পাব ভিডিঅ' লোকেশ্যনো ইয়াত দি দিব পাৰে চ' মই আছাম ভিডিঅ' লোকেশ্যন এইবোৰ দি দিলোঁ বন্ধুসকল এইবোৰ বস্তু যিবোৰ ইয়াতে ভিডিঅ' লেংগুৱেজ ভিডিঅ' লোকেশ্যন এইবোৰ বস্তু কিন্তু বন্ধুসকল আপুনি ইউটিউব এপৰ পৰা আপলোড কৰিলে এইবোৰ নাপায় ইয়াৰ পিছত আপুনি আৰু স্ক্ৰল কৰাৰ পিছত আপুনি ইয়াত কেটাগৰী অপশ্যন দেখা পাব চ' আপুনি এই কেটাগৰীত চিলেক্ট কৰাৰ পিছত আপুনি যিটো কেটাগৰীত ভিডিঅ' বনায় সেইটো কেটাগৰী চিলেক্ট কৰি ল'ব চ' বন্ধুসকল আপুনি ইয়াত কেটাগৰীটো যদি ভুলকৈ চিলেক্ট কৰে তো আপুনি আপোনাৰ ভিউজ নাহিব যদি চ' মই কেটাগৰীটো টেকন'লজি ভিডিঅ' মানে টেক ভিডিঅ' বনাওঁ সেইকাৰণে ছায়েন্স এণ্ড টেকন'লজি দিম আপোনাৰ চাহি কেটাগৰী যিটো সেইটো ইয়াতে দি ল'ব বন্ধুসকল আপুনি ইউটিউব এপৰ পৰা আপলোড কৰিলে এইবোৰ অপশ্যন নাপাব চ' এইবোৰ বহুত ইম্পৰ্টেণ্ট অপশ্যন হয় ইয়াৰ পিছত আপুনি জুম আউট কৰিব এণ্ড জুম আউট কৰাৰ পিছত এনেকুৱা দেখা পাব ইয়াৰ পিছত আপুনি অলপ জুম ইন কৰিব এণ্ড ৰাইট চাইড তলত আপুনি নেক্সট চাব নেক্সটত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰাৰ পিছত আপুনি চৰি বন্ধুসকল মই ইয়াত চিলেক্ট কৰা নাই চ' এইটো চিলেক্ট কৰি ল'ব নো ইটছ নট মেড ফৰ কিড এইটো চিলেক্ট কৰি লওঁ ইয়াৰ পিছত জুম ইন কৰি এই নেক্সটত ক্লিক কৰি দিম নেক্সটত ক্লিক কৰাৰ পিছত আপোনাৰ এনেকুৱা আহিব আপুনি ইয়াতে এড ৰিলেটেড ভিডিঅ' এড কৰিব পাৰে চ' মই ইয়াত এড কৰি দিছোঁ কিছুমান ৰিলেটেড ভিডিঅ' নেক্সটত এণ্ড বন্ধুসকল আপুনি দেখা পাইছে ইয়াতে ভেৰিফিকেশ্যন কৰিব লাগিব চ' বন্ধুসকল এইটো মোৰ একটা এক্সাম্পলৰ চেনেল সেইকাৰণে ইয়াতে সেই ভেৰিফিকেশ্যনবোৰ কৰা নাই চ' মই এইটো ইগন'ৰ কৰি দিম আপুনি আপোনাৰ চেনেলটো ভেৰিফিকেশ্যন কৰা থাকিব আপুনি কেনেকৈ এটা সঠিক পদ্ধতিত ইউটিউব চেনেল খোলে সেই ভিডিঅ'টো চাই ল'ব তাতে এই ভেৰিফিকেশ্যনবোৰ কৰা হৈছে সেই ভিডিঅ'টো চালে আপুনি ইয়াতে সেই ভেৰিফিকেশ্যনটো কৰি ল'ব পাৰিব এণ্ড ভেৰিফিকেশ্যন হ'লে আপুনি ভিডিঅ'ৰ লাষ্টত এণ্ড স্ক্ৰীন ৰাখিব পাৰিব এণ্ড স্ক্ৰীনত আপোনাৰ ছাবস্ক্ৰাইবাৰক কিছুমান ভিডিঅ' আপুনি ছাজেষ্ট কৰিব পাৰিব আই কাৰ্ড লগাব পাৰিব আই কাৰ্ডত আপুনি ভিডিঅ' চলি থাকিলে আপুনি যদি বেলেগ এটা ভিডিঅ' বনাইছে অলৰেডি ক'ব পাৰে আই কাৰ্ডত লিংক দিয়া আছে এই লিংকৰ পৰা আপুনি সেই ভিডিঅ'টো চাব পাৰে সেই এনেকুৱা দিব পাৰিব চ' মই যিহেতু এইটো এটা ডেমো চেনেল হয় এইটো মেইন চেনেল নহয় এইটো মই ভেৰিফিকেশ্যন কৰা নাই সেইকাৰণে সেই অপশ্যনটো ইয়াত অহা নাই ইয়াৰ পিছত আপুনি নেক্সটত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰাৰ পিছত এনেকুৱা দেখাব ইয়াৰ পিছত আকৌ নেক্সটত ক্লিক কৰি দিব এণ্ড আপুনি ইয়াত দেখাব তিনিটা অপশ্যন পাব্লিক প্ৰাইভেট এণ্ড আনলিষ্টেড চ' বন্ধুসকল আপুনি সদায় ভিডিঅ' আনলিষ্টেডত আপলোড কৰিব আনলিষ্টেডত পাব্লিক কৰাৰ পিছত আপুনি ইউটিউব ষ্টুডিঅ'ৰ পৰা কিছুমান ছেটিং থাকে সেইবোৰ কৰি ল'ব ইয়াৰ পিছত আপুনি চিম্পলি ইউটিউব ষ্টুডিঅ' এপৰ পৰা আপুনি পাব্লিক কৰিব এইখিনি ৰখাৰ পিছত আপুনি চিম্পলি ছেভত ক্লিক কৰি দিব ছেভত ক্লিক কৰাৰ লগে লগে আপোনাৰ ভিডিঅ' আপলোড হোৱা কমপ্লিট হৈ গ'ল চ' বন্ধু আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনাৰ হেল্প হৈছে যদি হেল্প হৈছে তো ভিডিঅ'টো এটা লাইক কৰিব আৰু বন্ধুসকল আপুনি যদি ইউটিউবাৰ হ'ব খোজে ইউটিউবৰ বিষয়ে জানিব খোজে তেনেহ'লে চেনেলটো অৱশ্যেই ছাবস্ক্ৰাইব কৰি দিব বন্ধুসকল এই চেনেলতে ইউটিউব কোৰ্চ আহি আছে এইটো ইউটিউব কোৰ্চৰ 4 নম্বৰ ভিডিঅ' চ' বন্ধুসকল এনেকৈ আৰু ইউটিউবৰ বিষয়ে মই এইটো চেনেলত শিকাম যদি শিকিব ইণ্টাৰেষ্ট থাকে আপোনাৰ তেনেহ'লে চেনেলটো অৱশ্যেই ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ